জাম না থাকিলেও বাকস্বাধীনতা বিচারিছ অধিকার কোনো অভিযোগ নহয়, সদায় ঘাম মাটিত পেলাই অপমান সহিও সুখিয়ার ঘর কিন্তু সচল নহয়। ওত আছে ন্যায়, ওত আছে ন্যায়, সহ্য নকৰিবা, ভয় নকৰিবা, সহ্য নকৰিবা, ভয় নকৰিবা, আমি গৈ পাম প্ৰতিটো ঘৰ যেতিয়ালৈকে নাপাওঁ ন্যায় আমি, আমি গৈ পাম স্বাভিমান কাঢ়ি ললে কিমান যুবকৰ সপোন ভাঙিলে, কিমান নারীয়ে সন্মানৰ হকে হাহাকাৰ কৰে, হাতত হাতে থৈ দেশবাসী একলগ হৈ সকলোৰে প্ৰাপ্যৰ বাবে ন্যায়ৰ পাতিম কথা, সকলো দুখীয়া কৃষক অধিকাৰৰ বঞ্চিত শ্ৰমিক সকলো আগবাঢ়িহে ন্যায় পাব হবে, আমি গৈ পাম প্ৰতিটো ঘৰ গাঁও চুবুৰী সংসদলৈকে, আমি গৈ পাম প্ৰতিটো ঘৰ গাঁও চুবুৰী সংসদলৈকে, চলিছে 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 ভারত জোড়া ন্যায় যাত্রা।